গতিকে ইতিমধ্যে চাইছে যে ইয়াৰ পৰা ধুনীয়াকে প্লেট ওলাইছে। এইবিলাক প্লেটৰ জৰিয়তে আপোনালোকে ক্ষুদ্ৰ ব্যৱসায় আৰম্ভ কৰিব পাৰে, প্লেট বনোৱা কাম আপুনি ঘৰত কৰিব পাৰে, ক্ষুদ্ৰ ইণ্ডাষ্ট্ৰী আপুনি খুলিব পাৰে। থৈ পেলাই ইয়াৰ আপুনি তলত দিলে তলত সোমাই দিয়ে, তলত দি জাষ্ট প্ৰেছ কৰি দিলে হ'ল, ছেকেণ্ডতে চপ্পল হৈ গ'ল, হৈ গ'ল। এইটো আমাৰ ছেকেণ্ডত চপ্পল, এইটো চপ্পল কাটিং হৈ গ'ল, হয় হয়। মানে মাত্ৰ দুই মিনিটত চপ্পল ৰেডি, এতিয়া ষ্টাৰ্ট হ'ল, কেইবাখনো দিছো আমি একেলগে, একেলগে কেইবাটাও দিব পাৰি, এনেকৈ দিছো। এইটো কলপাত হয়, এইটো ফেন্সি আইটেম হয়। আচ্ছা, এতিয়া আৰু সৰু প্লেট যোনটো আমি দিছিলো এইটো আপোনালোকে চাব পাৰে, এইটো ধুনীয়াকৈ হৈ গৈছে। আপুনি যিমান ডাক কাগজো আপুনি ইচ্ছা কৰিলে দিব পাৰে, কোনো কথা নাই। এইটো আছে আমাৰ স্ক্ৰাবাৰ, আমি যে বাচন মাজো, বাচন মাজো স্ক্ৰাবাৰ যোনটো, সেইটো পেক কৰিও আপুনি বনাই বিকিব পাৰে। কেইবাটাও মেচিন আছে, বহুত প্ৰকাৰৰ ইয়াত মেচিন আছে চাক আপোনালোকে, বহুত প্ৰকাৰৰ আছে। এইটো আজি এক ব্যতিক্ৰমী উপস্থাপন আপোনালোকৰ সন্মুখত লৈ আহিছোঁ, ছেকেণ্ড হেণ্ড গাড়ী বা ছেকেণ্ড হেণ্ড বাইক বা নতুন গাড়ীৰ উপস্থাপন নহয়, সম্পূৰ্ণ ব্যতিক্ৰমী, যি ভিডিঅ' চালে আপোনালোকে বাৰুকৈ উপকৃত হ'ব। অসমৰ যিসকল নিবনুৱা আছে কিছু হ'লেও সংস্থাপনৰ দিশত আগুৱাই আহিব পাৰিব, আনকো সংস্থাপন দিব পাৰিব, এনে এক ভিডিঅ'। গতিকে কি কৈ আছে আজি জুৰে এইবিলাক যে সদায় গাড়ী দেখুৱাই, বাইক দেখুৱাই বা অন্যান্য ভিডিঅ' দেখুৱাই, কিন্তু আজি আচৰিত নহ'ব আপোনালোকে, সঁচাই এনে এক ভিডিঅ' লৈ আহিছোঁ। আপোনালোকে নিজেও উপাৰ্জনৰ দিশত নিজকে আনিব পাৰিব, লগতে আনকো সংস্থাপন দিব পাৰিব। নমস্কাৰ, মই আজিজুৰ ৰহমান, আপোনালোকে চাই আছে খবৰ ইত্যাদি। আপোনালোকৰ উপকাৰ হোৱাকৈ আজিৰ এই উপস্থাপন, মই গুৱাহাটীত আছোঁ আৰু গুৱাহাটী ক'ত আছোঁ সেয়া স্বত্বাধিকাৰী দাদাগৰাকীয়ে নিজেই পৰিচয় দিব, আৰু কি দেখুৱাম সেয়া জানিব পাৰিব। ভিডিঅ'টো শেষলৈকে চালেই, স্কিপ নকৰিব, মই কেমেৰা ঘূৰাই দিম। এয়া চাওক, আপোনালোকে ভিতৰত সোমাই গৈছোঁ এক বৃহৎ কাৰোবাৰ, চাওক আপোনালোকে। এইবোৰ আপোনালোকে হয়তো চিনি পোৱা নাই যে কি হয়। এই মেচিনৰ সৈতে মই পৰিচয় কৰি দিম, সেই একোটা একোটা মেচিনৰ ফ্ৰেম হয় আচলতে, গতিকে পৰিচয় কৰাই দিম। কিন্তু তাৰ আগতে স্বত্বাধিকাৰী দাদাগৰাকী আছে, এই দাদা আছে, দাদাগৰাকীক পৰিচয় কৰাই দিম আপোনালোকক। গতিকে দৰ্শকসকলক মই এতিয়াও কোৱা নাই যে কি দেখুৱাম, আজি এক আচৰিত মেচিন দেখুৱাম আচলতে। হয় হয়, গতিকে আপোনাৰ শুভ নাম জনাব। হয়, মোৰ নাম চফি, আৰু আমাৰ এড্ৰেছ কৈ দিব। আমাৰ কোম্পানীৰ নাম ৰিয়ান ইঞ্জিনিয়াৰিং, আমাৰ এইটো হেৰি আছে, হেৰিত আপোনাৰ গুৱাহাটীৰ লখৰা চাৰিআলিৰ পৰা দক্ষিণগাঁও ব্ৰিজলৈকে আহিলে হ'ব, তাৰ ওচৰতে আমাৰ মেইন ফেক্টৰীটো আছে। ইয়াৰ পৰা আপোনালোকে যদি কিনিব থাকে বা ল'ব থাকে ইয়াতে আহি যোগাযোগ কৰিলে হ'ব। গতিকে কি কিনিব থাকে, কি ল'ব থাকে সেয়া মই এতিয়া জনাই আছোঁ আপোনালোকৰ পৰা। এয়া চাওক আপোনালোকে মেচিনসমূহ চাওক, এয়া চাওক মেচিন, হাইড্ৰলিক মেচিন। ইয়াতে আচলতে প্লেট বনোৱা হয়, কাগজৰ প্লেট আচলতে ইয়াতে বনোৱা হয়। এয়া সৰু চাইজৰ মেচিন আছে, ডাঙৰ চাইজৰ মেচিন আছে, কাগজৰ প্লেট আচলতে মই দেখুৱাম, বনায়ো দেখুৱাম, দেখুৱাব ন, বনাই আজি, হয় বনাই দেখুৱাব ন। এয়া প্লেট, এইটো সম্পূৰ্ণ বনোৱা প্লেট হয়, এয়া প্লেট, এইবিলাক প্লেট বনোৱা মেচিন পায় ইয়াতে, মেচিন পায়। এইটো প্লেট যেতিয়া হিটত দিব তেতিয়া এনেধৰণে ফ'ল্ড হৈ ধুনীয়াকৈ একদম দালি ভাত চব্জি লোৱাকৈ হৈ আহিব ন, এনেকৈ লোৱাকৈ হৈ আহিব। গতিকে আমি বিবাহ অনুষ্ঠানত বা সামাজিক অনুষ্ঠানত বাৰুকৈ প্ৰয়োজন। আমিতো পুৰণি কালত পুথিত পাই আহিছোঁ, কিতাপত পাইছোঁ, কলপাত ব্যৱহাৰ কৰিছিলে, কিন্তু কলপাতৰ সলনি এতিয়া নতুন নতুন মানে সামগ্ৰী বজাৰলৈ আহিছে, দেশো আধুনিক হৈছে, আধুনিক দিশত আমিও এখোজ আগুৱাই আহিছোঁ, আধুনিকতাৰ লগত নিজকে খাপ খুৱাই এইবোৰ আহিছে। গতিকে আগত ঢেঁকী দি আমি ধান হেৰি কৰিছিলোঁ, কিন্তু এতিয়া ধান বনোৱা মেচিনেই থাক, ঘৰৰ কাৰণে চাউল বনাব, ধুনীয়াকৈ চাউল ওলাই আহিব ঘৰৰ কাৰণে, হোম মেড। যদি ঘৰত কোনোবাই ব্যৱহাৰ কৰিব বিচাৰে বা ওচৰ চুবুৰীয়াৰো আচলতে চাউল বনাব আছে ইয়াতে, লগতে হালধি গুড়ি, জলকীয়া গুড়ি, হয় এইবিলাকো আছে ন। গতিকে আমি দেৰি নকৰোঁ, মেচিনৰ সৈতে পৰিচয় দাদাই কৰাই দিব। মইতো থুলমূলকৈ আৱাস এটা দি দিছোঁ দৰকাৰ, কিন্তু এতিয়া আমি বনাই দেখুৱাম। এইটো মেচিন আচলতে আমি কৈছোঁ যে পেপাৰ প্লেট, হয় হয়, পেপাৰ প্লেটৰ মেচিন হয়। মই প্ৰথমে চিনাকি কৰাই দিব বিচাৰিছোঁ আমাৰ এইটো মেচিনৰ লগত। এইটো হৈছে আমাৰ ডাবল ডাই হাইড্ৰলিক পেপাৰ প্লেট মেকিং মেচিন।
এইটোত এই মেশিনটোত দুটা ডাই লগাব পাৰি আৰু ইয়াৰ প্ৰডাকচন কেপাসিটি দুটা মিলি অলমোষ্ট 70,000 অটোমেটিক হয় ন অটোমেটিক হয় ইয়াতে কেবাটা আমাৰ এইটো যিটো ডিজিটেল পেনেল বোৰ্ড আছে এই ডিজিটেলি মেশিনটোক হেৰি কৰে অপারেট কৰি ইয়াৰ পৰা আপোনালোকে হেৰি কৰিব পাৰিব দুয়োটা ডাই হয় আমি হৰু ডাঙৰ লগাব পাৰো নহলে দুয়োটা ডাঙৰ ডাঙৰ আমি এনেকা লগাই ফেলে আমি মেশিনটো চলাব পাৰো যাৰ বাজেট অলপ ডাঙৰ জুনে অলপ বেছি ডাঙৰকে কৰিব বিচাৰিছে তেওঁলোকৰ কাৰণে আমি সাজেস্ট কৰিম ডাবল ডাই হাইড্রোলিক মেশিন লব কাৰণে আচ্ছা যাৰ বাজেট অলপ মিডিয়াম প্ৰডাকচন অলপ কম হলেও চলিব তেওঁৰ কাৰণে ৰাখিছো আমি সিংগল ডাই হাইড্রোলিক মেশিন এইটো সিংগল ডাই হাইড্রোলিক মেশিন ইয়াতে এবোৰ মেশিন আপোনালোকে নাভাবিব যে ইয়াতে প্লেট বনোৱাই প্লেট নহয় মেশিন বিক্রি করো আমি মেশিন বিক্রি করো আর ইয়ার র মেটেরিয়াল খিনি আমি সাপ্লাই করি মেশিন বিক্রি কেন্দ্র বলি কলে ভুল না আর মই এখিনতে একটা কথা কব বিচাইছো যার বাজেট একেবারে হরো যার বাজেট একেবারে হরো তেও লোকর কারণে আমি সুবিধা রাখিছো কি পেপার প্লেট ম্যানুয়াল মেশিন এই অতি কম খরচত এটু মেশিন আমি কোনোবাই এটু পেপার প্লেট বনাই তেও মানে অটোমেটিক প্রেসার না হয় হাতেরে ঘুরাই হাতেরে হাতেরে এনেকে ঘুরাই ফালে করিব লাগে এটু এইটো পেপার বনোৱা গতি পেপার আকো দেখাই দিছো এনে ধৰণে পেপার বনাই কিন্তু দাদা আমি এতিয়া মই আপোনাক দেখাবছো এনে ধৰণে র মেটেৰিয়াল আহে প্লেন এটো র মেটেৰিয়াল আমাৰ পৰা পাই যাব আপোনালোকে পিছত এটো আপুনি কিনি ঘৰত লৈ মেশিনত আপুনি বনাব লাগিব বনোৱাৰ পিছত এনেকা ধৰণে প্লেট বিলাক হৈ আহিব হৰু প্লেট ডাঙৰ প্লেট মিডিয়াম প্লেট যেনে আমি এটো ফেন্সিও বনাব পাৰো এনে কালারফুল ফুল থকা এনে ফেন্সি টাইপ বনাব পাৰো বহুত ধৰণৰ অনুষ্ঠানত সামাজিক অনুষ্ঠানত বাৰুকৈ প্ৰয়োজন এইবোৰ গতিকে কেতিয়াবা আমি বিচাৰি ফুৰো প্লেট নাই বা বিবাহ অনুষ্ঠানত এনেকুৱা হয় যে প্লেট নাই প্লেটৰ অভাৱ হৈছে যদি আপোনাৰ অঞ্চলত এনেধৰণৰ ইণ্ডাষ্ট্ৰী থাকে স্মল ইণ্ডাষ্ট্ৰী ক্ষুদ্ৰ ইণ্ডাষ্ট্ৰী থাকে তেতিয়াহ'লে কোনো ধৰণৰ অভাৱেই নাই ডাইৰেক্ট ইণ্ডাষ্ট্ৰীত যোগাযোগ কৰক আহক বা আপুনি যদি বহাব বিচাৰিছে আপোনাৰ গাঁৱত বা আপোনাৰ অঞ্চলত আপোনাৰ টাউনত আপোনাৰ চহৰত তেতিয়া আৰামছে আপোনাৰ পৰা কিনি নিব পাৰে হয় গতিকে আমি বনাই দেখুৱাম তাৰপিছত দাম জনাম হয় কেনেকৈ বনাই সেইটো আমি দেখাই দি আছো বনাই দেখুৱাৰ আগত মই আৰু এটা মেচিন দেখাই দি আছো সেইটো খুব ধুনীয়া বিজনেছ যোনটোক আমি কওঁ শ্লিপাৰ মেকিং মেচিন মানে হাৱাই চপ্পল মেকিং মেচিন আচ্ছা চেণ্ডেল বনোৱা হাৱাই চপ্পল বনোৱা মেচিন আজি আপোনালোকক দেখুৱাম কেইবাটাও মেচিন আছে বহুত প্ৰকাৰৰ ইয়াত মেচিন আছে চাওক আপোনালোকে বহুত প্ৰকাৰৰ আছে এইটো এইটো যোনটো আমাৰ মেচিন আছে মেনুৱেল স্প্ৰিং মেচিন আচ্ছা এইটো আমি এনেকে ডাই আহিব এনেকে ডাই আহিব আৰু এনেকে শীট থাকিব এইটো দি এনেকে দি আমি এইটো কাটিং কৰি দেখাম বাৰু এইটো এনেকে আৰু ইয়াৰে আৰু এটা আছে বিয়াৰিং মেচিন এইটো অলপ ইয়াতকে হেভি ডাবল এজোৰ একেলগে কাটিব পাৰি আচ্ছা এই চেণ্ডেল বনাই দেখুৱাম আজি আপোনাক বনাই চেণ্ডেল আমি হাৱাই চপ্পল বনাই দেখুৱাম এয়া মেচিন হয় হাৱাই চপ্পল বনোৱা মেচিন আৰু কিন্তু ইয়া কোনোবাই হাৱাই চপ্পল বনোৱা হয় দাদাই মানে আন এটা পাৰ্টত বনাই কিন্তু মেচিন বিক্ৰী কৰাৰ কাৰণে বহুত আছে দাদাই আনিছে ন বহুত আছে গতিকে আপোনালোকে আমি এটা ধাৰণা আমি ইউটিউবত চাওঁ মেচিনবিলাক আমি যোগাযোগ কৰো বাহিৰত যাবৰ দৰকাৰ নাই ইমান টকা দিম আকৌ মেচিন বহুত ফ্ৰড হয় তেওঁলোকে এডভান্স বিচাৰে গতিকে সেই ভয়টো আপোনালোকে আৰু কৰিব নালাগে গুৱাহাটীত ডাইৰেক্ট নিজে আহি স্বচক্ষে দেখি পেলাই মেচিন বাছি লৈ যাব পাৰে হয় আৰু সেইকাৰণে মই আজি এই উপস্থাপন আগবঢ়াই আছো তাতে নিৰ্ভয়ে কিনিব পাৰে এইটো হৈছে আমাৰ অট'মেটিক মেচিন ইমান কম্পেক্ট সৰু অট'মেটিক মেচিন বনাইছো এইটো অট'মেটিক কাটিং হ'ব এইটো এইটো কোনো হাতৰ জোৰ নালাগে কষ্ট কৰিব নালাগে সৰু বাচ্চা সৰু সৰু ল'ৰা সৰু বাচ্চা বা মাইকী মানুহ হ'লেও মেচিন ইউজ কৰিব পাৰে আচ্ছা মানে এটা ধাৰণা দিছে বাচ্চা আৰু নহ'লেতো আকৌ শিশু শ্ৰমিক হৈ যাব হয় হয় গতিকে যে একদম মানে প্ৰেচাৰ দিব নালাগে মানে ইমান সহজ সেইটোৱে দিছো আচ্ছা ইমান সহজ আৰু সেই ধাৰণাটো দিছে আৰু শক্তি নালাগে শক্তি নালাগে দি দিব চব গতিকে এনেধৰণৰ মেচিন আছে দামসমূহ পিছত জনাম আগতে বনাই দেখুৱাই লওক এতিয়া পেপাৰ প্লেট আমি বনাই দেখো আৰু আমাৰ কিবা আৰু এটা মেচিন আছে এইটো এটা মেচিন আছে আমাৰ তাত মেচিন ওলাই আছে এইটো আছে আমাৰ স্ক্ৰাবাৰ আমি যে বাচন মাজা স্ক্ৰাবাৰ যোনটো সেইটো পেক কৰিও আপুনি বনাই বিকিব পাৰে আৰু লগতে ইয়াতে আপুনি মছলা পেকিং যোনটো ড্ৰাই ফ্ৰিজ বুলি কওঁ জিৰা হেৰি ধনিয়া এইবিলাক আমি সৰু সৰু পেকেট কৰিও বিক্ৰী কৰিব পাৰে মাৰ্কেটত বা কাজু কিচমিচ পেকেট হয় ইয়াতে ইয়াতে পেকেটিং কৰিব পাৰে এইটো হিটাৰ হয় এনেকে দি আপুনি ইয়াৰ লগত ডাই দুই পিচ থাকিব এইবিলাক ডাই হয় আৰু লগতে মছলাবিলাক যে পেক হয় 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 মছলা পেকিং এইবিলাক যে পেক হয় হয় বা চিপছৰ পেকেটত যে চিপছ পেক হয় তেনেকুৱা সেইবিলাক মেচিন লাগিলেও আমি কৰাই দিব পাৰিম কৰাই দিব পাৰিব হয় হয় মানে এতিয়া আৰু এতিয়া আপুনি হয় জলকীয়াৰ গুড়ি বনাব বিচাৰিলে হালধিৰ গুড়ি বনাব বিচাৰিলে বা ধনিয়া গুড়ি যিকোনো ধৰণৰ আপুনি পাউডাৰ বনাব বিচাৰিলে এইটো মেচিনৰ থ্ৰু দি হ'ব পালভেলেজাৰ বুলি কোৱা যায় ইয়াক এইটো মেচিনত
হৈ যাব আপোনাৰ হৈ যাব ন মানে ঘৰতে যদি খুদ্ৰ ইণ্ডাষ্ট্ৰি আপুনি আৰম্ভ কৰিব বিচাৰিছে আৰামছে পাৰে ইয়াতে বহুত ধুনিয়া ধুনিয়া এটো আমাৰ ৰাবাৰ বেণ্ড কাটিং মেচিন যে আমি যে পয়সা যোনটো বেণ্ড মাৰো টকা পয়সা যেতিয়া আমি বান্ডেল বনাই ফালে বেণ্ড কৰো ৰাবাৰ এটো ৰাবাৰ বনো ৰাবাৰ বনোৱা মেচিন এটো সাইকেলৰ টিউবৰ নিচিনা ৰ মেটেৰিয়েল আহে সেই ৰ মেটেৰিয়েলটো আমি এই মেচিনটোত দিয়েই আমি এক সৰু সৰুকে ৰাবাৰ সেইটো ব্যৱসায় যদি কোনোবাই কৰিব বিচাৰে তেওঁক ল'ব পাৰে গতিকে আমাৰ এই উপস্থাপন এইকাৰণে আছিলে যে যদি আপুনি ব্যৱসায় কৰিব বিচাৰে ইয়াৰ পৰা সকলো মেচিন নিব পাৰে যিকোনো দিশত আপুনি ব্যৱসায়টো বাছি ল'ব লাগিব যে মই এই দিশত মই চপ্পল বনাম বা মই প্লেট বনাম পেপাৰ প্লেট বনাম বা মই মানে জলকীয়া গুড়ি হালধি গুড়ি এনেকৈ বনাম বা মই চাউলৰ মেচিন ল'ম হা বা ৰাবাৰ কাটিং মেচিন ল'ম তেনেধৰণে যিকোনো মেচিন তাৰ উপৰি ভিডিঅ'ত নেদেখুৱা মেচিনো যদি আপোনাৰ প্ৰয়োজন হয় তেতিয়াহ'লে আমাক যোগাযোগ কৰি ব্যৱহাৰৰ কাৰণে যদি মেচিনৰ প্ৰয়োজন হয় আপুনি দিল্লী বা অন্যান্য ঠাইলৈ যাব নালাগে আপুনি গুৱাহাটীৰ দাদাৰ তাতে আহিলে আপুনি ফোন কৰি আহক মেচিন যোগান ধৰিব দাদাই হয়নে হয় গতিকে এতিয়া আমি বনোৱা দেখুৱাই দিম এতিয়া ষ্টাৰ্ট হ'ল এই ৰ মেটেৰিয়েলটো আমি প্ৰথমে এনেকৈ দি ল'ম ইয়াতে চাৰি পাঁচখনকৈ আমি দিব পাৰোঁ সাত আঠখনকৈ দিব পাৰোঁ কোনো কথা নাই এইটো দি ল'লোঁ তাৰপিছত এইটো উঠাৰ লগে লগে এইটো অট'মেটিকলি চলি আছে অট'মেটিকলি চলি আছে পেপাৰ প্লেট হয় হয় কেনেকৈ বনোৱা হয় চাওক আপোনালোকে পুৰা হিট দি মানে প্ৰেচাৰ দি পেলাই বেণ্ড কৰি দিছে হয় এটা কিমান ধুনীয়া প্লেট হৈ গ'ল এইটো আমাৰ প্লেট ৰেডি আপুনি যিমান ডাট কাগজ আপুনি ইচ্ছা কৰিলে দিব পাৰে কোনো কথা নাই গতিকে ইতিমধ্যে চাইছে যে ইয়াৰ পৰা ধুনীয়াকে প্লেট ওলাইছে এইবিলাক প্লেটৰ জৰিয়তে আপোনালোকে ক্ষুদ্ৰ ব্যৱসায় আৰম্ভ কৰিব পাৰে প্লেট বনোৱা কাম আপুনি ঘৰত কৰিব পাৰে ক্ষুদ্ৰ ইণ্ডাষ্ট্ৰি আপুনি খুলিব পাৰে আপুনি যদি নিবনুৱা ঘৰতে নিজকে বহাই নাৰাখি এনেধৰণে নিজেও সংস্থাপনৰ দিশত আগুৱাই আহিব পাৰে আনকো সংস্থাপন দিব পাৰে কিমান ধুনীয়া প্লেট চাওক কিমান ধুনীয়া প্লেট বজাৰ মূল্য আছে কিন্তু এইবোৰ প্লেটৰ আমি খুব চেল আছে আমি আচলতে সামাজিক অনুষ্ঠান এইবোৰ প্লেটৰ ব্যৱহাৰ আমি দেখি পাওঁ বা আমি কৰোঁ আমাৰ ঘৰত যদি সামাজিক অনুষ্ঠান হয় বা ৰাজহুৱা অনুষ্ঠান হয় তেতিয়া যদি ভোজ ভাত খাব লাগে তেতিয়াহ'লে এইবোৰ প্লেটৰ বাৰুকৈ প্ৰয়োজন হয় আৰু এই কাগজৰ প্লেট আটাইতকৈ ভাল লাগিছে বেক চাইড দেখিছোঁ কাগজৰ হয় এইটো কোনো প্লাষ্টিক নহয় যে বেণ্ড নহয় কাৰণ আজিকালি থাৰ্মকল বেণ্ড হৈ গৈছে তো এইটো বস্তু খুব প্লাষ্টিক বেণ্ড ডিমাণ্ড বাঢ়িছে এতিয়া এই বস্তুৰ বহুত ডিমাণ্ড বাঢ়িছে বহুত গতিকে আপুনি অন্যান্য ঠাইতো চাপ্লাই দিব পাৰে একদিনত কিমান পিচ ওলায় এইটো দুটা ডাই মিলি এটা ডাইত আপোনাৰ 35,000 মান পাৰিব আৰু দুটা ডাই মিলি ডাবল হৈ যাব মানে ডাবল হৈ যাব অৰ্থাৎ 70,000 পিচ ওলাব পাৰিব 70,000 প্লেট আপুনি গোটেই দিনটো কাম কৰিলে প্ৰত্যেক দিনাই ওলাব পাৰিব 70,000কৈ 70,000কৈ প্ৰত্যেক দিনা ওলালে এইটো ডাঙৰ মেচিনত ইয়াৰ মূল্য এতিয়া আপুনি কৈ দিব হয় এইটো 85,000 হয় পুৰা ফুল ছেট এইটো পেনেল বোৰ্ড আহিব গোটেই মেচিনটো আহিব আৰু আপোনাৰ পুৰা মটৰ ছেটটো আহিব 85,000 ডাই কষ্টবিলাক এক্সট্ৰা কাৰণ কিছুমানে বেলেগ বেলেগ ধৰণৰ ডাই লয় ডাইটো এক্সট্ৰা একদম মটৰ চটৰ লৈ চব গোটেইখিনি লৈ মাত্ৰ 85,000 টকাত আপুনি আনকো সংস্থাপন দিব পাৰি আছে লগতে আপুনি নিজকে উপাৰ্জনৰ দিশত আগুৱাই আনিব পাৰি আছে আৰু গতিকে এইখন সৰু মেচিনৰ এইটো ছিংগেল ডাইটো 65,000 ছিংগেল ডাই মানে ইয়াতে মানে অকল এয়া ইয়াতে কিমান দাম কৈছে আপুনি এইটো 65,000 গতিকে এয়া যদি আপোনাৰ তাত একেবাৰে পইচা নাই 65,000 টকা দি এই মেচিন লওক বা ইয়া 85 ন এইটো 85 85,000 65,000 লগতে এইটো 35,000 35,000 এইকাৰণে ইয়াতে কোনো মানে হাইড্ৰলিক প্ৰেচাৰ নাই ইয়াতে মেনুৱেল আপোনাৰ হিউমেন প্ৰেচাৰ আপুনি নিজে প্ৰেচাৰ দিব লাগিব প্ৰেচাৰ নহয় এইটো আমাৰ যোনটো আছে এনেকৈ ঘূৰাই দিলে ঘূৰাই পেলাই নিজে প্ৰেচাৰ দিব লাগিব নিজে ঘূৰিব হ'ব কাৰেণ্টত এনেকৈ হিট হোৱাৰ পিছত নিজে প্ৰেচাৰ দিয়াৰ লগে লগে ইয়াতে ওলাই আহিব ধুনীয়াকৈ গতিকে এইবিলাক আচলতে আইৰণ আইটেম মানে আমি যেনেকৈ কাপোৰত মানে হেৰি কৰোঁ ইস্ত্ৰি কৰোঁ হয় হয় ঠিক তেনেকুৱা ধৰণে এটা এটা আছে মানে ধুনীয়া এটা পদ্ধতি ধুনীয়া এটা বিজনেছ আজি আপোনালোকক দেখুৱাই আছোঁ একদম ধুনীয়া বিজনেছ আপোনালোকে আৰম্ভ কৰিব পাৰে আৰামছে ঘৰত
যদি নিজকে বহাই রাখিছে নিবনো আপুনি আরামসে করিব পারে এতিয়া আমি হাওয়াই চপ্পল মেকিং মেশিনত যাম হয় হাওয়াই চপ্পল মেকিং মেশিন আমি আপোনালোকক দেখুৱাম এই মেশিনেই নহয় কেবল পেপার প্লেট মেশিনেই নহয় আপুনি হাওয়াই চপ্পল বনাই পেলায়ও আপোনার অঞ্চলক উপকৃত করিব পারে লগতে আপুনি উপার্জন করিব এইটো আমি ফার্স্ট আমি অটোমেটিক মেশিনত কাটিং করে দেখাম তার পিছত আমি ম্যানুয়ালত কাটিং করে দেখাম ঠিক আছে আমি অটোমেটিকত কাটিং করে দেখুৱাই তার পিছত আমি ম্যানুয়ালত কাটিং করে দেখুৱাম গতিকে সব মেশিন তো দেখুৱাটো সম্ভব নয় তার পিছত আমি এটা আপত্তি করি যিসকল দর্শকে চাই আছে আপনার এই বৃহৎ কারবার যিসকল চাই আছে হয় তেওঁলোকে নিশ্চয় আপোনাক যোগাযোগ করিব কিন্তু বহুতে খুঁজিব র মেটেরিয়াল আপুনি আমার তাত পায় আমার তাত কিন্তু আমি অন ক্যামেরা হয় এগৰাকী ব্লগার হিসাবে দেখাব পাৰিম ইয়েস ডেফিনেটলি এতিয়া আমি নেক্সট আমার র মেটেরিয়াল গোডাউনত লৈ যাম আপোনাক ঠিক আছে র মেটেরিয়াল গোডাউনত লৈ যাব এই কারণে ক্যামেরা অন করে খুদি লৈছো র মেটেরিয়াল তো র মেটেরিয়াল অ্যাভেলেবল অ্যাভেলেবল হয় যদি যদি র মেটেরিয়াল আমি স্যান্ডেলৰ র মেটেরিয়াল আমি দিব নোৱাৰো দরকার হলে আমি মেশিন ঘুরাই লম যদি আমি দিব নোৱাৰো এটো মই গ্যারান্টি দিছো মানে সবরে এই পেপার প্লেটৰ র মেটেরিয়াল আছে না পেপার প্লেটৰ পাব এইটো আমার অটোমেটিক মেশিন ইয়াতে আমার ইয়ার পাওয়ার তো অকনমান বেশি আছে মানে এই প্লেট কি হয় না এটু শীট হয় আচ্ছা রাবার শীট হাওয়াই চপ্পলৰ শীট হয় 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 হাওয়াই চপ্পলৰ তল ফলে জানা ইয়াতে আমার প্লাস পয়েন্ট এটুয়ে আমি একেলগে এজুর কাটিব পারি আচ্ছা ঠিক আছে তো এনেকে আমি ডাইটো থব লাগে জাস্ট নরমালি ডাইটো এনেকে থব লাগে থই ফলে ইয়ার আপনি তলত দিলে এই তলত সময় দিয়ে তলত দি জাস্ট প্রেস করে দিলে হল লগলগে কাটিং হৈ গল কাটিং হৈ গল ন হয় হয় বেছি টাইম না লাগিল না না বাস মাত্র সেকেন্ডৰ কথা সেকেন্ডৰ কথা সেকেন্ডতে চপ্পল হৈ গল এইটো আমাৰ সেকেন্ডৰ চপ্পল এইটো চপ্পল কাটিং হৈ গল সাইজ সাইজ হৈ গল ন এই ব্লাক ডাই আছে ডাই আমি লেডিজ জেন সব আছে আমাৰ তাত আমি এটো পুৰা সেট মেশিনৰ লগত থাকিব আচ্ছা এইটো গল ইয়াৰ নেক্সট প্ৰসেছ হৈছে ইয়াৰ সাইডটো আমি পলিশিং কৰিম ঠিক আছে অফ কৰি লৈছো এটো অফ কৰি দিব মানে জাস্ট আপোনালোকক এক্সাম্পল দেখাই হয় হয় এতিয়া আটা দি আছে এতিয়া আমি কি করিম ইয়ার সাইড পলিশিং আর ইয়ার গ্রুভিং টু আমি করিম ঠিক আছে তো এটো নেক্সট মেশিন আমি লগত দিম এটো এটো দি এনেকে আমি সাইড পলিশিং টু দি চাইছে আচ্ছা পুরা ধুনিয়া ফিনিশিং টু আই গৈছে আচ্ছা এই মেশিন টু লগতে আমি ফিতা লগা যোনটো গ্রুভিং এটো আমি করিম ইয়াতে আচ্ছা ফুটাটো ফুটাটো করিম ফোটাটো অলরেডি হয়ে যায় গ্রুভিং টু করিব লাগে হ্যাঁ এটা আমার নেক্সট কাম হয়েছে এই চপ্পলের লগত আমি ফিতা কেনেকে লগাম সেইটো দেখাম সেইটো কারণে আমার এনেকাটা মেশিন থাকিব এটা এনেকে ফিতা লগোয়া হয় হয় মানে মাত্র দুই মিনিটত চপ্পল রেডি আপুনি পিন্ধিব পৰা উপযোগী হৈ গল এতিয়া এইয়া ইমান স্পীডত লগাই আছে আমি কচুপাত ব্যবহার কৰিছিলোঁ ঘৰতে চপ্পলৰ ফিতা যদি এৰাই গৈছিলে আপুনি যদি ব্যৱহাৰ কৰিব বিচাৰি আছে আৰামসে ব্যৱহাৰ কৰিব পাৰে ইয়াৰ পৰা মেচিন কিনি পেলাই গতিকে ইয়াতে চপ্পলো বিক্ৰী হয় নহয় বুলি নহয় গতিকে এই মেচিন কিনি আপুনি আপোনাৰ অঞ্চলত এই ব্যৱহাৰ আৰম্ভ কৰিব পাৰে চপ্পলৰ ব্যৱহাৰ চাক এইবিলাক চপ্পল বজাৰত তো মূল্য আছে হয় বহুত মূল্য আছে নিজৰ নিজৰ মূল্য আপুনি 110 টকাত আৰামত সেল কৰিব পাৰে সেল কৰিব পাৰে আৰু যোনটো আপোনাৰ বনুৱা ৰেট এইবিলাক আপোনাৰ বেছিতছে বেছি 50 ৰুপিছ 55 ৰুপিছ এনেকা ৰেঞ্জত আপোনাৰ চপ্পল ৰেডি মানে ডাবল প্ৰফিট আচ্ছা ডাবল প্ৰফিট সবতে তো ডাবল প্ৰফিট সবতে ডাবল জি মেচিন দেখুৱাইছো সবতে ডাবল প্ৰফিট হয় ডাবল প্ৰফিট এবোৰ মেচিন যেতিয়া আমি ইউটিউবত দেখো বাহিৰত যোগাযোগ কৰো কিন্তু ইমান পইচা লৈ যাম বা এডভান্স পঠাই দিম এটা ভয় লাগে সেই ভয়টো দৰ্শকসকলৰ ভাঙি দিছো ভয় আৰু নাই মাটিত আপোনাৰ লগত যোগাযোগ কৰিলে আমাক এডভান্স দিব নালাগে কোনো হেৰি নহয় এক হাতে দি পইচা দিব এক হাতে দি মেচিন লৈ যাব মেচিন আগতে হাতত ধৰক এক হাতে পইচা দিও বাস আমাৰ লগত আমাৰ কোনো ফ্ৰড নাই আৰু আমাৰ নাম লৈ যদি কোনোবাই এনেকা বিচাৰে আপোনালোকে কোনো পইচা নিদিব কোনো পইচা নিদিব যাতে নিদিয়ে ডাইৰেক্ট ভিডিঅ'ত নাম্বাৰ দিয়াই আছে একদম প্ৰথমৰ পৰা মই নাম্বাৰ দি দিছোঁ এই কাৰণেই যে আপোনালোকে ডাইৰেক্ট যোগাযোগ যাতে কৰিব পাৰে কাৰণ অন্য কোনোবা ব্যক্তিয়ে যদি মেচিন দিয়াৰ নামত পইচা বিচাৰে আপোনালোকে নকৰিব প্ৰতাৰকটো বহুত ধৰণৰ হয় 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 গতিকে ভিডিঅ'ত দিয়া নাম্বাৰ হৈতে আপোনালোকে বেছি দূৰ নহয় গুৱাহাটীত হয় আহিলে আপুনি ডাইৰেক্ট যোগাযোগ কৰি ইয়াতে আহি পেলাই পইচা দিয়ক হয়
পয়সা দিব মেশিন লৈ যাব বাস মেশিন লৈ তার পিছত পয়সা দিব মই রেট বিলাক কৈ দিছো সব নিজৰ বাজেট লৈ আহিলে হল পয়সা নাই হাওয়াই চপ্পল বনোৱা মেশিনৰ ৰেটটো আপুনি নকল হাওয়াই চপ্পলৰ যোনটো আমাৰ স্প্রিং মেশিন যোনটো আছে ম্যানুয়েল এটো আপোনাৰ 25000 ফুল সেট যোনটো বিয়ারিং মেশিন আছে এটো 35000 আছে তার এটা হেভি ভার্সন আছে এটো 40000 হয় আৰু যোনটো হাইড্রোলিক অটোমেটিক যোনটো দেখালে ইলেকট্রিক্যাল যোনটো হেটো পৰিব আপোনাৰ 75000 ফুল সেট তাতে ফুল সেটত 10 সেট ডাই থাকিব আর ফিতা লগোয়া বস্তুটো থাকিব গ্রাইন্ডিং আর পলিশার মেশিনটো থাকিব লগত আচ্ছা শুনিছে কি পায় আপোনালোকে আর অন্যান্য মেশিন ভিডিওত নেদেখোৱা অন্যান্য মেশিন যদি আপোনালোকে বিচাৰে তেতিয়া হলো পাব দাদাৰ লগত যোগাযোগ কৰিব লাগিব ইয়াত আহিব লাগিব কথা পাতিব লাগিব যে মই এইটো বিজনেস আৰম্ভ কৰিব বিচাৰো এনে ধৰণে ক্ষুদ্ৰ মেশিন মোৰ লাগে এইটো ক্ষুদ্ৰ ব্যৱহাৰৰ কাৰণে দাদাই যোগান ধৰিব কাৰণ এটা লিংক আছে আপোনাৰ হয় মেশিন আনাৰ হয় না আমাৰ ম্যানুফ্যাকচারিং হয় গুজৰাটত আচ্ছা আপোনালোকৰ নিজৰ ম্যানুফ্যাকচারিং গুজৰাটত গতিকে ইয়াতকৈ আৰু কি লাগে অসমৰ যুৱকে আৰম্ভ কৰিছে আপোনালোকক সংস্থাপন দিবলৈ কৰ্মমুখী কৰিবলৈ এই যাত্ৰা গতিকে এই যাত্ৰাত আপুনি জড়িত হওক গতিকে আমি কৈছিলোঁ যে ৰ মেটেৰিয়েল দেখুৱাম ৰ মেটেৰিয়েল দেখুৱাই পেলাই ভিডিঅ'টো আমি অন্ত পেলাম হয় এতিয়া আমি আপোনালোকক দেখুৱাবলৈ আহিছোঁ ৰ মেটেৰিয়েল দাদা ইতিমধ্যে কৈছিলে যে ৰ মেটেৰিয়েল দেখুৱাব এয়া ৰ মেটেৰিয়েল হাৱাই চপ্পলৰ ৰ মেটেৰিয়েল আছে ইয়াতে লগতে পেপাৰ প্লেটৰ ৰ মেটেৰিয়েল সকলো আছে ইয়াতে এইবিলাক শ্বীট হয় আমাৰ ইয়াৰ পৰা আপুনি কাটিং কৰি কৰি চপ্পল বনাব লাগিব ঠিক আছে ইয়াৰ পৰা আপুনি কাটিং কৰি চপ্পল বনাব তো ভেৰাইটিজ ডিজাইন পাব এইটো আপোনাৰ এটা ডিজাইন আছে যেনেকুৱা এইটো এটা আপোনাৰ আছে বৰফি ডিজাইন এনেকৈ আপুনি চিলাই ডিজাইন এনেকৈ বহুত ধৰণৰ ডিজাইন আছে আৰু বহুত আছে চাই লওক আপোনালোকে বহুত আছে ৰ মেটেৰিয়েল আপোনাক কি লাগে সব ৰ মেটেৰিয়েল ইয়াতে মোটো পাব ফিতাবিলাক উঠাই দেখুৱাই আছো ইয়াত ৰ মেটেৰিয়েল কিমান কোৱালিটিৰ আপুনি চপ্পল বনাব লেডিজ জেন্টছ সৰু বাচ্চা সবৰ কাৰণে আছে ইয়াতে সবৰ লাগে ৰাখিছো কি ফিতা লাগে আপোনাৰ চাক সব আছে সব ইয়াতে আৰু ফিতাটো আপোনাৰ তাত নাহি বজাৰত কিনিবলৈও পায় এইটো পাঁচবুন্দি ফিতা হয় ডাঙৰ ফিতা হেৰি মোটা ফিতা আচ্ছা পাই যাব এইবিলাক সব আছে চাক ৰ মেটেৰিয়েল চাক ইয়া চাক সব সব পুৰা বাকচ ভৰা ভৰা আছে ইয়াতে এয়া হাৱাই চপ্পলৰ কেনেকুৱা ডিজাইনৰ হাৱাই চপ্পল লাগে চাক কেনেকুৱা ডিজাইনৰ হাৱাই চপ্পল নামী দামী ব্ৰেণ্ডৰ বনাব পাৰিব ন হয় হয় নিজৰ নামত ব্ৰেণ্ড কৰিব বিচাৰিলে সেইটো আমি কৰি দিওঁ আৰু ব্ৰেণ্ড ব্ৰেণ্ডিংটো নিজৰ নামত কৰিব পাৰে এটা মানে যদি এটা কথা কৈছে আপুনি হয় হয় কিছুমানে যদি ফেন্সি আইটেম বনাব বিচাৰে এইটো এনেকৈ ফেন্সি আইটেম এইটো আকৌ পেষ্টিং হ'ব ইয়াৰ তলত চোল লাগিব এইটো আঠা দি এনেকৈ পেষ্ট কৰি বনাব লাগিব এইটো মানে অলপ আৰামদায়ক পিন্ধিবলৈ অলপ আৰু মানে স্মুথ হ'ব ফেন্সি আৰু এইটো পেষ্টিং মাল হয় এনেকৈ এনেকৈ ধৰণৰ হেৰি আৰু যদি আপুনি যোনটো চপ্পল প্লেন শ্বীট যোনটো আছে তাতে যদি আপুনি প্রিন্টিং কৰিব বিচাৰে প্রিন্টিংৰ ফেসিলিটি আছে আমাৰ ইয়াতে সকলো ধৰণৰ কালার সালার প্রিন্টিং বোর্ড যোনবিলাক থাকে সেইখিনি মই দেখাই দিছো বাৰু এয়া চাক আপোনালোকে এনে ধৰণে আছে ৰ মেটেৰিয়েল পেপাৰ প্লেটৰ ৰ মেটেৰিয়েল সকলো একদম ডাঙৰ বৃহৎ গুদাম আছে ইয়াতে মই মাত্ৰ এই এখন গুদামত এনেকা আমাৰ এই চপ্পল প্রিন্টিং বোর্ড থাকে এনেকা বোর্ডত আপোনালোকে কালার লগাই আপোনালোকে চপ্পলত প্রিন্ট করবে আপনার যদি নিজের কিবা নাম বা ব্র্যান্ড দিব বিচার হেটু পারে লগতে আমার ইয়াতে বক্স পাবো পলিথিন পাবো স্টিকার পাবো এমআরপি স্টিকার হোক বা কিবা স্টিকার লগাবো লাগে এনেকা ধরনের বক্স পাই যাব আপনাদের বক্স আমি সাপ্লাই করো কোটেখিনি বস্তু পাই যাব আমার ইয়াত পাই যাব ন হয় গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে ইয়াৰ কোনো গাড়ীৰ উপস্থাপন নাছিলে ইয়াৰ কোনো বাহনৰ উপস্থাপন নাছিলে সম্পূৰ্ণ আচলতে উদ্যোগিক মনেৰে এই উপস্থাপন আগবঢ়োৱা হৈছিলে আৰু মেচিনসমূহ দেখুওৱা হৈছিলে যে কিমান টকাত আপোনালোকে পাব লাখ লাখ টকা ব্যয় কৰি মেচিন কিনিব নালাগে 70-80 হাজাৰ 90 হাজাৰ টকা ভৰি পেলাই আপোনালোকে সম্পূৰ্ণভাৱে বিজনেছ আৰম্ভ কৰিব পাৰে যদি আপুনি ঘৰত বহি আছে আৰু নকওঁ যে আপুনি নিবনুৱা আৰু নকওঁ কাৰণ যদি আপুনি নিবনুৱা আপুনি জানি আছে আপুনি উপাৰ্জনৰ দিশত নিজকে আগুৱাই আনিবলৈ বহুত চেষ্টা কৰি আছে পৰা নাই এবাৰ কৰি চাওকচোন আপুনি ছাকচেছ হয় নে নহয় কিন্তু মন দি কৰিব যি কৰিব একান্ত মনে কৰিব শ্ৰম দিব লাগিব আপুনি ধুনীয়াকৈ হয় গতিকে আপুনি যিয়ে কৰে হাৰ্ড ৱৰ্ক দিলে আপুনি যদি শ্ৰম দিয়ে তেতিয়াহ'লে আপুনি ছাকচেছ হ'বই সম্পূৰ্ণভাৱে কাৰণ যিসকল উদ্যোগী আমি চিনি পাওঁ এই আমোলা উদ্যোগীক যিসকলক আমি চিনি পাওঁ তেওঁলোকে সৰুৰ পৰাই ডাঙৰ হৈছে গতিকে বিজনেছ সকলো সৰুৰ পৰাই আছে সৰুৰ পৰাই ডাঙৰ আছে আপোনাৰ হাৱাই চপ্পলৰ বহুত ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰিও আছে গতিকে বা এনেকৈ পেপাৰ প্লেট কাটিঙৰ বহুত ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰি আছে কিন্তু আপুনি ক্ষুদ্ৰ ব্যৱহাৰৰ পৰা আৰম্ভ কৰি পেলাই আপোনাৰ ব্যৱসায়টো পিছলৈ আপুনি কনভাৰ্ট কৰক পৰিণত কৰক কিন্তু এই ক্ষুদ্ৰৰ পৰা আপুনি উপাৰ্জনৰ দিশটো শিকক তেতিয়া আচলতে আপুনি নিজকে সফল ব্যৱসায়ী হিচাপে
এটা সময় প্রতিষ্ঠিত করব পারিব সমাজের আগত, সমাজে আপনার ব্যবসায়ী হিসাবে চিনি পাব। গতি ভিডিওটি ইমানে আসে, যদি আপনি মেশিন কিনিম বলে ভাবিছে ডাইরেক্ট গুহী দাদার লগত আহি যোগাযোগ নাম্বার দিয়া আছে, এই যোগাযোগ নাম্বার দাদাগীর হয়, দাদাগীর সুতরাং কথা পাতি ইয়ালে আহি চাই পেলায় এখাতে মেশিন চাব আর এখাতে পয়সা দিয়ে আপনি মেশিন ক্রয় করে ল যাক, আপনার বিজনেস আরম্ভ করব। গতি আহি থাকা দিন দাদার ইন্ডাস্ট্রির আরো নতুন নতুন মেশিনের সঙ্গে আহিম, চাই থাকিব খবর ইত্যাদি। মূর এই চ্যানেল যদি আপনি ইউটিউবত চাই তাহলে সাবস্ক্রাইব করার লগতে বেল আইকন প্রেস করব বলে নাপরিব, যাতে মই কর উপস্থাপন সকলকে আগত আপনি নোটিফিকেশনের জড়িয়ে লাভ করে এনে ধরনের উপস্থাপন। আর যদি ফেসবুকত চাই তাহলে ফলো করার লগতে এটি শেয়ারের জড়িয়ে এই মেশিনের কারবার, এই মেশিন কত পায়, কেন কিনে, কেন ধরনের বিজনেস, এই বিজনেস যদি আনেও করব বিচার আপনার এটি শেয়ারের জড়িয়ে আনে অবগত হোক, আর যাতে উপকৃত হয়, লাভবান হয়, নিজকে উপার্জনের দিকত যাতে আগুয়ে আনব পারে।